নমস্কাৰ, এই মুহূৰ্তৰ সৈতে ষ্টুডিঅ'ত মই বাপৰি আৰু বীৰৰ দৰে স্বদেশলৈ উভতিল উইং কামাণ্ডাৰ অভিনন্দন। দুদিন পাছত পাকিস্তানে ভাৰতক গতালে উইং কামাণ্ডাৰ অভিনন্দনক। ইছলামাবাদৰ পৰা লাহোৰ হৈ ৱাঘা সীমান্তলৈ অনা হয় অভিনন্দনক। ৱাঘা সীমান্তত উইং কামাণ্ডাৰ অভিনন্দনক উষ্ম আদৰণি জনালে দেশবাসীয়ে। সীমান্তৰ পৰা ধূলে ডগৰে আদৰি নিয়া হল বীৰ জোৱানজনক। ৱাঘা সীমান্তত বীৰ অভিনন্দনক অভিনন্দন জনাবলৈ উপস্থিত হল বি এছ এফৰ মহাপৰিদৰ্শক, ভাৰতীয় বায়ুসেনা স্থলসেনাৰ শীৰ্ষ বিষয়াসকল। সীমান্তত নাচি বাগি বীৰক আদৰণি জনালে সহস্ৰাধিক কোণমুগ্ধই। দুদিন ধৰি পাকিস্তানৰ সেনাৰ জিম্মাত আছিল ভাৰতীয় পাইলটগৰাকী। পাকিস্তানী বায়ুসেনাই F-16ৰে ভাৰতত আক্ৰমণৰ চেষ্টা চলোৱাৰ সময়তে মিগ বিমানেৰে উচিত প্ৰত্যুত্তৰ দিছিল বীৰ অভিনন্দনে। মিগ বিমানেৰে অভিনন্দন ধ্বংস কৰিছিল পাকিস্তানৰ F-16 যুঁজাৰু বিমান। তাৰ পাছতে পেৰাচুটৰ সহায়ত পাক অধিকৃত কাশ্মীৰত অৱতৰণ কৰিছিল ভাৰতীয় পাইলটগৰাকীয়ে। সেই সময়তে পাক সেনাই নিজৰ জিম্মাত লৈছিল ভাৰতৰ উইং কামাণ্ডাৰগৰাকী। আৰু পৰৱৰ্তী পৰ্যায়ত দেখিবলৈ পোৱা গৈছে যে উইং কামাণ্ডাৰগৰাকী যি সময়তে সেই ভূমিত তেওঁ পৰিছিল আৰু সেই সময়ছোৱাতে স্থানীয় যুৱকৰ দলে তেওঁৰ ওপৰত শিলগুটি নিক্ষেপ কৰিছিল। পৰৱৰ্তী সময়ত পাকিস্তান সেনাৰ হাতলৈ যায় আৰু তাৰ পৰৱৰ্তী সময়ত খুব কম সময়ৰ ভিতৰত, যি সময়তে ভাৰতৰ ফালৰ পৰা যেতিয়া দাবী জনোৱা হ'ল, খুব কম সময়ৰ ভিতৰত সেই ঘোষণা কৰা হ'ল যে ভাৰতক গতাই দিয়া হ'ব। আৰু তাৰ পাছত কালি সন্ধিয়াৰ ভাগৰ এই দৃশ্য, 9:21 ভাৰতত উপস্থিত হ'ল, ভাৰতক গতাই দিয়া হ'ল, মাতৃভূমিত উপস্থিত হ'লহি বীৰ অভিনন্দন। পাকিস্তানে ভাৰতক গতালে অভিনন্দনক আৰু সেই সময়ছোৱাৰ কিছু দৃশ্যাংশ আমি দেখুৱাইছোঁ কেনেধৰণে গতাই দিয়া হৈছিল। আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছিল কালিৰ দিনটোতে যিহেতু প্ৰথম অৱস্থাত এটা সময় দিয়া হৈছিল যে 12:00 পৰা 1 বজাৰ ভিতৰত পাবহি, গতিকে সেই সময়খিনিতে সেই স্থানত উপস্থিত হৈছিল, ৱাঘা বৰ্ডাৰত উপস্থিত হৈছিলগৈ বহু সংখ্যক সাধাৰণ জনতা। ঢোলে ডগৰে আদৰিবলৈ সকলো সাজু হৈ আছিল পুৱাৰ ভাগৰে পৰা। সময় আগবাঢ়ি গৈছিল, 9:21 ভাৰতৰ হাতত গতাই দিয়া হ'ল অভিনন্দনক। আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে এতিয়া দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সুন্দৰকৈ টুইটযোগে সকলোৱে অভিনন্দনক অভিনন্দন জ্ঞাপন কৰিছে আৰু সমান্তৰালভাৱে বিভিন্ন প্ৰান্তত, সেয়া মুম্বাই হওক বা অন্যান্য প্ৰান্ততে হওক, দিল্লীতে হওক, সকলোতে দেখিবলৈ পোৱা গৈছে যেন এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। আগতীয়াকৈ এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে ঢোলে ডগৰে আৰু লগতে নাচি বাগি সকলোৱে অভিনন্দনক অভিনন্দন জ্ঞাপন কৰাৰ লগতে সকলোৱে আদৰিছে, উষ্ম আদৰণি জনাইছে উইং কামাণ্ডাৰ অভিনন্দন ভাৰত উপস্থিত হোৱাৰ পাছত। ভাৰতত উপস্থিত হোৱাৰ পাছৰ দৃশ্যাংশ আমি কিছু দেখুৱাইছোঁ আৰু এইদৰে সেই সময়ছোৱাত লৈ অনা হৈছে। আৰু বায়ুসেনাৰ বিমানেৰে তাৰ পৰাই অমৃতসৰলৈ লৈ যোৱা হয় আৰু অমৃতসৰৰ পৰা দিল্লীলৈ লৈ যোৱা হয়। বায়ুসেনাৰ বাহনেৰে অমৃতসৰলৈ লৈ যোৱা হয় আৰু তাৰ পাছত বিমানেৰে দিল্লীলৈ লৈ যোৱা হয়। সেয়া আছিল যাত্ৰা অভিনন্দনৰ। আৰু অভিনন্দনলৈ অভিনন্দন জনাবৰ বাবে আমি দেখুৱাই গৈছোঁ বায়ুসেনাৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছিল কালি দিনটোত, কালি সন্ধিয়াৰ ভাগত উপস্থিত আছিল। কালি দিনৰ পৰাই এক অপেক্ষা আছিল কিন্তু কিছু যাৱতীয়কৰণীয় আছিল বুলি জানিব পৰা গৈছে পাকিস্তানৰ তৰফৰ পৰা, সেয়া জনোৱা হৈছে। কিছু তাত যাৱতীয় কৰণীয় আছিল আৰু যাৰ বাবে পলম হোৱা বুলি উল্লেখ কৰা হৈছে, কিন্তু কি কাৰণত পলম হ'ল সেয়া এতিয়াও আচলতে সেই কথা স্পষ্ট এই পৰ্যন্ত হোৱা নাই। গতিকে পৰৱৰ্তী সময়ত যথেষ্ট পলমকৈ 9:21 ভাৰতৰ হাতত গতাই দিয়া হ'ল। আৰু উইং কামাণ্ডাৰ অভিনন্দন ভাৰতত উপস্থিত হোৱাৰ পাছত দিল্লী, মোৰাদাবাদ, মুম্বাই, ভূপাল, ভুৱনেশ্বৰত এইদৰে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে। ঢোলে ডগৰে সকলোৱে নাচি বাগি উল্লাস সদমগন হৈ পৰে গৌৰৱান্বিত অভিনন্দনক লৈ। আৰু এইদৰে দেখিবলৈ পোৱা গৈছিল দিনৰ ভাগৰ পৰা ৰাতিৰ ভাগলৈ যি এক অপেক্ষা আছিল সেই অপেক্ষা অন্ত পৰিছিল। গতিকে সেই অপেক্ষা অন্ত পৰাৰ পাছতে এইদৰে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গ'ল। কিন্তু কিছু সময়ৰ বাবে যেন সকলো থমকি গৈছিল আৰু দেখিবলৈ পোৱা গৈছে যে এক চিন্তিত হৈ পৰিছিল দেশবাসী, কাৰণ সেই সময়খিনি নাজাই নোপোৱাই হৈছিল, সময় বাগৰি গৈছিল, পলম হৈ গৈছিল যথেষ্ট। আমি জনাইছোঁ ইতিমধ্যে যে সমগ্ৰ দেশতে এক উৎসৱমুখৰ পৰিৱেশে এতিয়া বিৰাজ কৰিছে। কালি ভাৰতত উপস্থিত হোৱাৰ পাছতে এইদৰে আগতীয়াকৈ দীপাৱলী উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। ৱাঘা সীমান্ততো পুৱাৰ ভাগৰে পৰা সাধাৰণ জনতাৰ ভিৰ পৰিলক্ষিত হৈছিল। ঢোলে ডগৰে তাত নৃত্যত মগন হৈ পৰিছিল সকলো আৰু এয়া সাধাৰণ ৰাইজৰ মাজৰ উল্লাস, গৌৰৱান্বিত দেশবাসী অভিনন্দনক লৈ, অভিনন্দনক পাকিস্তানে গতালে, মাতৃভূমিত বীৰ অভিনন্দন আৰু বীৰ অভিনন্দন মাতৃভূমিত উপস্থিত হোৱাৰ লগে লগে এইদৰে উষ্ম আদৰণি জনোৱা হয় আৰু উষ্ম আদৰণি সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে এইদৰে খুব সুন্দৰকৈ সকলোৱে নাচি বাগি উল্লাসেৰে
আদৰণি জনোৱাৰ লগতে গৌৰৱান্বিত হোৱাৰ কথাও উল্লেখ কৰিছে। টুইট যোগেও ইতিমধ্যে বিভিন্নজনে মত প্ৰকাশ কৰিছে, সকলোৱে আদৰিছে, মাতৃভূমিলৈ আদৰি আনিছে। আৰু কেনেধৰণে সেই ঘটনা ঘটিছিল সেই সন্দৰ্ভত আমি ইতিমধ্যে জনাইছোৱেই যে F-16 পাকিস্তানৰ 3 কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ কৰিছিল LOC-ত। পৰৱৰ্তী সময়ত আমি জনাই গৈছিলোঁ সেই খবৰ যে ধ্বংস কৰা হৈছিল F-16, আৰু সেই সময়ছোৱাতে পেৰাচুটেৰে নিজৰ MiG-21 যিহেতু ধ্বংস হৈছিল, গতিকে পেৰাচুটেৰে POK-ত ভৰি দিছিল পাকিস্তান অধিকৃত কাশ্মীৰত। আৰু সেই সময়ছোৱাত অভিনন্দনে গমকে পোৱা নাছিল আচলতে কোন কাৰ ভূমিত উপস্থিত হৈছে। আৰু অভিনন্দন উপস্থিত হোৱাৰ পাছত বায়ুসেনাই এক সংবাদ মেলৰ আয়োজন কৰে। We will not take any questions after this. Wing Commander Abhinandan has just been handed over to us as per standard operating procedure of the Indian Air Force. He will now be taken for a detailed medical checkup. This checkup is mandated particularly because the officer has had to eject from an aeroplane which would have put his entire body under great stress. IAF is happy to have Abhinandan back. The Pakistan authorities brought the wing commander Abhinandan to the checkpost of the Atari. And it is just now that he has crossed over the zero line. So he was here when? At the checkpost in Atari? No, not very long back. He reached this place not very long back. And he was here about half an hour. আৰু সংবাদমেলৰ আয়োজন কৰা হয় এইদৰে। তাৰ পাছতে আমি জনাই গৈছো যে কিদৰে উৎফুল্লিত হৈ পৰিছে দেশবাসী, বিভিন্ন প্ৰান্তৰ দৃশ্যসমূহ আমি দেখুৱাই গৈছো। সেইদৰে বিভিন্ন প্ৰান্তত সমগ্ৰ দেশে কালিৰ দিনটোত দীপাৱলী উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। আগতীয়াকৈ দীপাৱলী উদযাপন কৰা দেখিবলৈ পোৱা গৈছে, আগতীয়াকৈয়ে যেন সকলোৱে এইদৰে উৎসৱসমূহ পালন কৰিছে তেনেকুৱা এক দৃশ্যত পৰিলক্ষিত হৈছিল কালিৰ দিনটোত। এক অধীৰ অপেক্ষা আছিল, দুপৰীয়া 12 বজাৰ প্ৰায় এক অধীৰ অপেক্ষা আছিল, সেই অপেক্ষা অন্ত নপৰাই হৈছিল। আৰু সকলোৱে মাথো সেই সময়ছোৱাত অপেক্ষা কৰাৰ বাহিৰে কাৰো হাতত একো উপায় নাছিল। পাকিস্তানৰ তৰফৰ পৰা ইতিমধ্যে সকলোৱে যিটো সময় বান্ধি দিয়া হৈছিল সেই সময়লৈ সকলোৱে অপেক্ষা কৰাৰ পাছত সন্ধিয়াৰ ভাগত, নিশাৰ ভাগত 9:21 ভাৰতক গতাই দিয়া হৈছিল। আৰু ইতিমধ্যে জনোৱা হৈছে যে কিছু যাৱতীয় কৰণীয় আছিল, গতিকে সেয়া কি আছিল, কেনেধৰণৰ আছিল, সেয়া এই পৰ্যন্ত স্পষ্ট নহয় যদিও পৰৱৰ্তী সময়ত জানিব পৰা যাব। अभिनंदन जी यहाँ पे आए हैं, हमें बहुत खुशी हुआ है। शादी से भी ज्यादा इंतजार कर रहे थे हम कि वो बारात आती है ना, जैसे वो तो हिंदुस्तान जिंदाबाद था, जिंदाबाद है, जिंदाबाद रहेगा। बहुत खुशी है, आतंकवाद के खिलाफ लड़ाई में हमारी फौज बहुत ताकतवर है और आतंकवाद को जो है उखाड़ फेंकेगी। हमें बहुत खुशी है अभिनंदन सर आ गए, हमें बहुत ही खुशी है मन की। हम सुबह से आए थे, हमें जम्मू से आया हूँ मैं। हिंदुस्तान की धरती के आ गया, धरती माँ का बेटा था वो आ गया, मैं उसकी माँ को भी सलूट करती हूँ। एक फौजी भाई हमारे लिए 3 दिन रातें जाग कर इंतजार कर सकता है, हम एक दिन इंतजार नहीं कर सकते क्या? हमें रात भर भी रुकना, हमें रात भर भी रुकना पड़ता तो हम तो यहाँ पे सो जाते। हाँ, हमें अभिनंदन इस धरती पे आ गया ना, हमें इतनी बहुत खुशी है। আৰু এইদৰে সকলোৱে আনন্দ প্ৰকাশ কৰিছে আৰু সকলোৱে জনাইছে যে অপেক্ষা কৰিব লাগে, সেয়া সময় অতিবাহিত হৈ যাওক, কিন্তু অপেক্ষা কৰিব সকলোৱে। আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে ভাৰত মাতা কি জয় ধ্বনিৰে কালি সন্ধিয়াৰ ভাগৰ দৃশ্য দেখুৱালোঁ।